Hello students, welcome back. You are watching gyanamtuition, providing the most easiest and loveliest way to learn the science. Ami ei channel to discuss kori asu for class 11 and 12 science or physics, chemistry and biology class bilak chapter wise and unit wise. Jodi tumaloke channel to notun koi sai asa titia hole janao je channel to ebar subscribe kori loba aru bell icon to press koriba jate ami dia video bilakor update tumalokor tat koi thake. So my name is Samiron Borah and I am going to teach you the physics for class 11 and 12 standard. My already class 11 or first chapter to upload disu aru description link di ji hokle swana etalage video to sai loba jetu asil tumalokor physical world. So in today's class I am going to discuss your second chapter of first year physics, which is the unit and measurement. So let's start today's class. মই তোমালোকক সদায় ক্লাসটো শেষ হোৱাৰ পিছত জনাও যে তোমালোকে কমেন্ট সেকশনত যদি কিবা ডাউট থাকে জনাবা তেতিয়া মই নেক্সট ক্লাসটো স্টার্ট কৰাৰ আগত সেই ডাউট কেটা এবাৰ ক্লিয়াৰ কৰি লম সো কেজনমান ষ্টুডেন্টে কমেন্ট কৰি জনাইছিল যে উইক নিউক্লিয়াৰ ফোৰ্স এণ্ড গ্ৰেভিটেশনাল ফোৰ্সৰ ওপৰত অলপ ডাউট আছে সো আজিৰ ক্লাসটো স্টার্ট কৰাৰ আগত মই এই টপিক কেটা খুব শৰ্টলি এবাৰ ডিসকাস কৰিব বিচাৰিছো যাতে তোমালোকৰ ডাউটটো ক্লিয়াৰ হয় ভালদৰে মন কৰিবা উইক নিউক্লিয়াৰ ফোৰ্স মই কৈছিলো উইক নিউক্লিয়াৰ ফোৰ্সটো থাকে বিটা পাৰ্টিকুলৰ মাজত এটা বিটা পাৰ্টিকুলনো কি হয় তাক জানিবৰ কাৰণে অলপমান আমি জানিব লাগিব যে ৰেডিয়েশন কি হয় নেচাৰত থকা মানে প্ৰকৃতিত থকা যিকোনো এটমে সদায় ষ্টেবল হৈ থাকিব বিচাৰে সাপোজ এইটো এটা এটম আমি জানো যে এটম এটাত নিউক্লিয়াছ থাকে আৰু তাৰ সাৰাউন্ডিংত চাৰিওফালে কি মুভ কৰি থাকে কক্ষপথ বিলাকত ইলেক্ট্ৰন বিলাক অৰবিটাল বিলাকত ইলেক্ট্ৰন বিলাক মুভ কৰি থাকে সো এই নিউক্লিয়াছটোত যদি বেছিকে এনাৰ্জি থাকে ইট মিন্স হি আনষ্টেবল যত এনাৰ্জিটো বেছিকে থাকে হেতু আনষ্টেবল হয় সো হি বেছিকে থকা এনাৰ্জি খিনি হি এৰি দি প্লানি ষ্টেবল হ'ব বিচাৰিব কাৰণ মই কৈছো যে নেচাৰত যিকোনো বস্তু সদায় ষ্টেবল হৈ থাকিব বিচাৰে সো হি বেছিকে থকা এনাৰ্জি খিনি যদি হি এৰি দিয়ে এটা ওয়েভৰ ফৰ্মত সাপোজ এৰি দিলে সেই যে এৰি দিলে এই ফৰ্মটোই হৈছে ৰেডিয়েশন এনাৰ্জি এৰি দিয়াৰ যেটো ফৰ্ম হেতু হৈছে ৰেডিয়েশন কিহৰ কাৰণে এনাৰ্জি এৰিলে এটমটোৱে নেচাৰত ষ্টেবল হৈ থাকিবৰ কাৰণে এৰি দিলে ইয়াত আনষ্টেবল হৈ আছিল ইট মিন্স ইয়াত এনাৰ্জি বেছি আছিল সো হি ষ্টেবল হ'বৰ কাৰণে হে বেছি থকা এনাৰ্জি খিনি ৰেডিয়েশনৰ ফৰ্মত এৰি দিলে এতিয়া সেই ৰেডিয়েশনটো দুটা টাইপৰ পাৰ্টিকল থাকিব পাৰে আলফা বিটা আৰু গামা আছে বাট গামাটো পাৰ্টিকল বুলি ধৰা নহয় হেতু আমি পিছত ডিটেইলত পাম যেতিয়া হায়াৰ ষ্টাডি কৰিম বাট আমি মেইনলি এই দুটা পাৰ্টিকুলৰ কথা ইয়াত কম সো আলফা হৈছে পজিটিভলি চাৰ্জ এটা পাৰ্টিকল আৰু বিটা হৈছে এটা নেগেটিভলি চাৰ্জ পাৰ্টিকল যদি এই বিমটো যেটো দেখিছা ৰেডিয়েশনৰ যেটো বিম যেটো এই বিমটোত যদি নেগেটিভলি চাৰ্জ পাৰ্টিকল থাকে যাৰ চাৰ্জটো -1 হয় সেই নেগেটিভলি চাৰ্জ পাৰ্টিকল খিনি হৈছে বিটা পাৰ্টিকল তা মানে বিটা পাৰ্টিকলটো কিহৰ কাৰণে ফৰ্ম হয় ৰেডিয়েশনৰ কাৰণে ফৰ্ম হয় আৰু সেই ৰেডিয়েশনত থকা বিটা পাৰ্টিকল খিনি কেনেকুৱা পাৰ্টিকল হেখিনি হৈছে এখিনি নেগেটিভলি চাৰ্জ পাৰ্টিকল সো এই পাৰ্টিকল খিনি যদি একেলগে থাকিব বিচাৰে তা মানে তাহাতৰ মাজত এটা ইটোৱে হিটোক ধৰি ৰাখিব পৰা এট্ৰেক্টিভ ফোৰ্স লাগিব সেই এট্ৰেক্টিভ ফোৰ্সটোই হৈছে উইক নিউক্লিয়াৰ ফোৰ্স মিন্স উইক নিউক্লিয়াৰ ফোৰ্সটো ওয়ান টাইপ অফ এট্ৰেক্টিভ ফোৰ্সে হয় বাট হি খুব ষ্ট্ৰং নহয় কি এটা উইক হয় যাৰ কাৰণে আমি ইয়াক উইক নিউক্লিয়াৰ ফোৰ্স বুলি কওঁ আৰু এই উইক নিউক্লিয়াৰ ফোৰ্সটো কাৰ কাৰণে ৰেসপন্সিবল বিটা পাৰ্টিকল খিনিক একেলগে ধৰি ৰাখিবৰ কাৰণে সেই কাৰণে এই ফোৰ্সটো কাৰ মাজত থাকে বিটা পাৰ্টিকুলৰ মাজত থাকে দেন আমি ডিসকাস কৰিম গ্ৰেভিটেশনাল ফোৰ্স মই কৈছিলো গ্ৰেভিটেশনাল ফোৰ্সটো সদায় এটা এট্ৰেক্টিভ ফোৰ্স মিন্স ইটোৱে হিটোক টানি ধৰি ৰাখিব ই নেঠেলে ইটোৱে হিটোক সো ই থাকে সদায় দুটা মাছ থকা অবজেক্টৰ মাজত অবজেক্ট মিন্স যিকোনো এটা বস্তু আৰু সাপোজ ইয়াৰ মাছটো m1 ইয়াৰ মাছটো m2 এটো হৈছে a আৰু এটো হৈছে b ইয়াৰ চেণ্টাৰৰ পৰা চেণ্টাৰলৈ যেটো ডিসটেন্স হেতু হৈছে স্মল r তো ইয়াৰ মাজত যেটো এট্ৰেক্টিভ ফোৰ্স হেতু গ্ৰেভিটেশনাল ফোৰ্স যাক মই g বুলি ধৰিলো সো এট্ৰেক্টিভ ফোৰ্সটো ডাইৰেক্টলি প্ৰপৰ্চনেল টু m1 m2 বুলি কৈছিলো ইট মিন্স m1 আৰু m2 ৰ যেটো প্ৰডাক্ট হ'ব সেই প্ৰডাক্টটো যিমানেই বেছি হ'ব তাহাতৰ মাজত থকা এট্ৰেক্টিভ ফোৰ্সটো কিমানেই বেছি হ'ব যিমানেই কম হ'ব কিমানেই এট্ৰেক্টিভ ফোৰ্সটো কম হ'ব এগেইন মই কৈছিলো g is directly proportional to 1/r² or you can say g is inversely proportional to r². মন কৰিবা g is directly proportional to 1/r² or g is inversely proportional to r². হল সো এই r² ইনভার্সলি প্রপোর্শনাল হয় ইট মিন্স কি যিমানে মই ডিসটেন্সটো বেছি কৰিম কিমানে তাহাতৰ মাজত থকা হে টানি থকা ফোৰ্সটো কমি যাব কিমানে যিমানে ওচৰলে আনিম কিমানে টানি থকা ফোৰ্সটো বাহি আহিব আৰু হেতুৱে হয় এটো ম্যাথমেটিক্যাল ডেৰিভেশনটো ক্লিয়াৰ হৈছে সো এইকেইটাই আছিল টপিক যিকিটা তোমালোকৰ ডাউট আছিল বুলি কৈছিলা মই ফাৰ্স্ট এইকেইটা ডিসকাস কৰি ললো সো এতিয়া আমি যাম আমাৰ যেটো সেকেন্ড চ্যাপ্টাৰ ইউনিট এণ্ড মেজারমেন্ট So আজি ক্লাসৰ ফার্স্ট টপিকটো হৈছে দা ইন্টাৰনেশনাল সিস্টেমস অফ ইউনিট ইউনিট মিন্স আমি যিকোনো এটা বস্তু যদি মই এনেকে লিখো সাপোজ 10 মিটাৰ সো এই 10 টো কি হয় ইট ইজ দা ম্যাগনিটিউড
যেটো এটা কোয়ান্টিটি হয় যেটো এটা নাম্বার হয় দেন এই মিটাৰটো কি হ'ব এটো হ'ব এটা ইউনিট হল 10 মিটাৰ ইট মিন্স আমি লেংথৰ কথা কৈছো 10 কেজি ইট মিন্স আমি weight বা মাছৰ কথা কৈছো 10 সেকেন্ড আমি ইট মিন্স কিহৰ কথা কৈছো টাইমৰ কথা কৈছো সো এই length mass আৰু time টুক যেতিয়া আমি ইউনিটত লিখিম তেতিয়া আমি বেলেগ বেলেগ ইউনিট পাম এই বেলেগ বেলেগ চাৰিটা সিস্টেমত গৈ কেনেকৈ চাবা in CGS আমি হদায় প্ৰথমতে length টু দেন mass টু আৰু time টু মই ইয়াত লিখি যাম CGS C আহিছে lengthৰ কাৰণে it means length টুক আমি সেন্টিমিটাৰ ধৰিম G মাছৰ কাৰণে G means gram mass টু আমি হদায় গ্ৰামত ক্যালকুলেট কৰিম and S এটো কাৰ কাৰণে টাইমৰ কাৰণে এটো হৈছে লেংথৰ কাৰণে এটো হৈছে মাছৰ কাৰণে আৰু এই এস টো হৈছে টাইমৰ কাৰণে ইয়াটো এনেকে একেই লেংথৰ কাৰণে মাছৰ কাৰণে টাইমৰ কাৰণে সো লেংথৰ কাৰণে সেন্টিমিটাৰ মাছৰ কাৰণে গ্ৰাম আৰু টাইমটো আমি কেনেকৈ লিখিম সেকেন্ড যেটো আমি এস বুলি সিম্বলিক্যালি লিখিম ইন fps লেংথটোক আমি মেজাৰ কৰিম ফুটত f means foot p means এটো মাছৰ p means pound mass to me pounded and then s time to second dot calculate kori mks ot a m to mass length or karone ase length to ami meter ot calculate korim ba meter ot likhim aru mass to ami k means kg ot likhim mass to aru time to ami s means second ot likhim then in SI unit ot ami length to likhim mass meter ot mass to likhim ami kilogram ot aru time to likhim ami second s ebilak sob symbol hoy second then ami aru ketiman bostu SI unit ot jani thotu bhal hobo eta hoise tumar electrical current ba electric current jar unit to hoise ampere আইছা তোমালকে আৰু ইয়াৰ সিম্বলটো হৈছে এ এসআই ইউনিটত আৰু দেন আমি টেম্পাৰেচাৰটো যদি লিখো টেম্পাৰেচাৰ তো আমি লিখো ইন এসআই ইউনিটত কেলভিন যেটুক আমি সিম্বলিক্যালি কে বুলি লিখো ওকে আৰু যিকোনো এটা সাবস্টেন্সৰ এমাউন্টটো যেটুক আমি মোল বুলি কওঁ এটুক এনেকৈ লিখিম মই এমাউন্ট অফ সাবস্টেন্স amount of substance to hoise mole aru yak ami symbolically mol mole likhjane aru symbolically ami likhim mol mole so ei bostu kita mainly tumaloke jani thotu bhal hobo baki khini bostu to agor pora pai ahisa so jetia ami numerical problem yat korim jetia maths or kisuman mathematical jetia problem korim physics ot so ei unit khini upor knowledge thakatu khub dorkari hoy okay I see next topic to loi eto hoise measurement of plane and solid angle tumalokor ei second chapter tut eta most important method ase jitu hoise parallax method so parallax method to moi yar episode discuss korim but parallax method to jonar agot plane aru solid angle or upor alopman idea ta thokatu bhal hobo jar karone moi ei topic to include korisu plane angle jitu ami geometrical figure bilak draw kote generally pau eto suppose eta plane angle eto d theta okay এক মই অৰিজিন বুলি লৈ ইয়াৰ পৰা ইয়ালৈকে যেটো ডিসটেন্স হেতু সাপোজ r এটো ইকুৱেল ডিসটেন্স r এটা মই ইয়াক যদি অৰিজিন বা সেন্টাৰ হিচাপে ল আৰু ইয়াক ৰেডিয়াস বুলি লৈ মই এটা সাৰ্কেল ড্ৰ কৰিব নোৱাৰিম নে হে সাৰ্কেলটোৰ এটা পাৰ্ট ab নহবনে আৰু ab টো হৈছে তেতিয়াহলে হে সাৰ্কেলটোৰ এটা r সো এই আৰ্কটোৰ যেটো লেংথ হে লেংথটো সাপোজ ds এটা স্মল লেংথ ds d টো লিখিলে হদায় এটা স্মল বুজায় d থিটা মিন্স স্মল এংগল ds মিন্স স্মল লেংথ so এই d theta to মই কেনেকে মেজাৰ কৰিব পাৰো এটা সিম্পল ফৰ্মুলা আছে এই arc টোৰ length to divided by ইয়াৰ পৰা ইয়ালৈকে যেটো ডিসটেন্স r আৰু ইয়াৰ ইউনিট টো হৈছে ৰেডিয়ান তাৰ মানে প্লেন এংগুলাৰ যেটো ইউনিট হেতু হৈছে ৰেডিয়ান দেন আমি যাম সলিড এংগল এটা সলিড এংগল টো কেনেকুৱা ধৰণৰ হয় মই যদি এই কপিটোক এনেকুৱা ধৰণে ভাঁজ কৰো দেখিছানে এনেকুৱা ধৰণে যদি ভাঁজ কৰো তেতিয়া এই ফালৰ পৰা চালে যেটো এংগল দেখা পাবা এটা 3 ডাইমেনশনাল এংগল সেই এংগলটো হৈছে সলিড এংগল এই ভিতৰ ফালে থকা এংগলটো সো এই সলিড এংগলটো মই কেনেকে মেজাৰ কৰিব পাৰো সাপোজ এইটো হৈছে সলিড এংগল মই এটো ওমেগা বুলি কয় ডি ওমেগা বুলি লিখিছো এটা স্মল সলিড এংগল ইয়াৰ পৰা ইয়ালৈকে যেটো ডিসটেন্স হেতু হৈছে সাপোজ
R এটো O point এতিয়া এই সলিড অ্যাঙ্গেলটোৰ এই উপৰ ফালে এই ভিতৰ ফালৰ পৰা চাওঁতে যেটো দেখিছো এই হোলটো যে দেখিছো ইয়াৰ ওপৰত কি আছে এটা সার্কুলটা দেখিছানে এই ফালৰ পৰা চাওঁতে এই সার্কুলটো যে সেই সার্কুলটো সাপোজ এইটো তো এই সার্কুলটোৰ এটা এৰিয়া থাকিব না নাথাকে এই সার্কুলটোৰ এৰিয়াটো সাপোজ DA সেই সার্কুলটোৰ এৰিয়াটো DA তেতিয়া হলে মই ইয়াত d ওমেগা যেটো সলিড অ্যাঙ্গেল সেই সলিড অ্যাঙ্গেলটো কেনেকৈ পাব পাৰো সেই এৰিয়াটো ডিভাইডেড বাই ইয়াৰ ৰেডিয়াসটোৰ স্কয়াৰ ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটোৰ স্কয়াৰ যেটো হৈছে r স্কয়াৰ আৰু ইয়াৰ যেটো ইউনিট হেতু হয় টি ৰেডিয়ান STERADIAN So এইকেইটা হৈছে প্লেন এন্ড সলিড অ্যাঙ্গেল প্লেন অ্যাঙ্গেলটো আমি কেনেকৈ কৰিলো এটোটা প্লেন অ্যাঙ্গেল d থিটা ইয়াৰ পৰা ইয়ালে ডিসটেন্সটো মই ৰেডিয়াস বুলি ধৰি এটো সেন্টাৰ বুলি ধৰি এটা সার্কেল যদি ড্ৰ কৰা সেই সার্কেলটোৰ আৰ্ক যদি ds হয় লেংথটো ইয়াৰ পৰা এই যেটো লেংথটো AB এটো এটা আৰ্ক মানে এটা সার্কেলৰ এটা সৰু পোৰশন এই সার্কেলটো গুটেটো নহয় এই সার্কেলটোৰ সৰু এটা পোৰশন লৈ লোৱা AB হেতু এটা আৰ্ক সো এই AB আৰ্কটোৰ লেংথটো ডিভাইডেড বাই ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো যদি কৰা তেতিয়া হলে এই প্লেন অ্যাঙ্গেলটো মেজাৰ কৰিব পাৰিবা দেন সলিড অ্যাঙ্গেলটো কেনেকৈ মেজাৰ কৰিব পাৰিবা এই সলিড অ্যাঙ্গেলটো আমি ইফালৰ পৰা যে দেখাইছিলো উপৰ ফালৰ পৰা এনেকৈ চালে যেটো এই এৰিয়া দেখিবা এটা সার্কুলাৰ এৰিয়া এই সার্কুলাৰ এৰিয়াটো ডিভাইডেড বাই ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো যদি স্কয়াৰ লোৱা তেতিয়া হলে আমি এই সলিড অ্যাঙ্গেলটো মেজাৰ কৰিব পাৰো আৰু ইয়াৰ যেটো ইউনিট হেতু হৈছে স্থিৰ ৰেডিয়ান গট ইট সো কামিং টু দ্য নেক্সট টপিক সো আইছো নেক্সট টপিকটো এটো হৈছে প্যাৰালেক্স মেথড প্যাৰালেক্স মেথডটো কি হয় ফৰ দ্য মেজাৰমেন্ট অফ লাৰ্জ ডিসটেন্স লাৰ্জ ডিসটেন্স বিলাক মেজাৰ কৰিবৰ কাৰণে আমি ইউজ কৰা এটা মেথড হৈছে প্যাৰালেক্স মেথড লাৰ্জ ডিসটেন্স মিন্স ইয়াৰ পৰা সাপোজ মুনৰ ডিসটেন্স কিমান ইয়াৰ পৰা সানৰ ডিসটেন্স কিমান সেই লাৰ্জ ডিসটেন্স বিলাক মেজাৰ কৰিবৰ কাৰণে আমি প্যাৰালেক্স মেথডটো ইউজ কৰো দেন মই লিখিছো কি মেথড ইন হুইচ ডিসটেন্স ইজ মেজাৰ্ড উইথ ৰেসপেক্ট টু 2 পইণ্ট অফ অবজাৰভেশন 2 পইণ্ট অফ অবজাৰভেশন মিন্স এটো তোমালোকে এটা নিজে এটা এক্টিভিটি কৰি চাবাচোন তেতিয়া বুজিবলৈ বেছি ভাল হ'ব কি কৰিবা তোমালোকৰ যেটো পেপাৰ আছে কপিটোত এটা পইণ্ট দি লবা ওকে এটা পইণ্ট দি লবা সেই পইণ্টৰ আগত তোমাৰ পেনটো এনেকুৱাকৈ ৰাখিবা আৰু এটা চকু যিকোনো এটা চকু বন্ধ কৰি লবা সাপোজ বাও চকুটো বন্ধ কৰি লৈছা আৰু হু চকুটোৰে চাই প্লাই তুমি এডজাস্ট কৰিছা এনেকুৱাকৈ এডজাস্ট কৰিবা যাতে সেই পইণ্টটো ঢাক খাই গৈছে পেনটোৱে তাৰ পিছত তুমি সেই পেনটোৰ পজিশনটো চেঞ্জ নকৰিবা একেটা পজিশনতে তুমি যদি হু চকুটোৰে আগত চাই আছিলা এবাৰ হু চকুটো বন্ধ কৰা আৰু বাও চকুটোৰে চাবা তেতিয়া দেখিবা যে একেটা পজিশনতে ৰাখিছা কিন্তু এবাৰ পইণ্টটো ঢাক খাই যোৱা নাই পইণ্টটো তুমি দেখি পাইছা ইট মিন্স কি এই পইণ্টটোৰ ৰেসপেক্টত তুমি এই পেনটোৰ পজিশনটো চেঞ্জ হোৱা দেখা পাইছা বুজি পাইছা মই কি কৈছো কপিটোত এটা পইণ্ট দি লবা সেই পইণ্টৰ ওপৰত তুমি প্ৰথমতে নিজৰ যিকোনো এটা চকু বন্ধ কৰিবা বন্ধ কৰি এটা পেন দিবা এনেকুৱাকৈ দিবা যাতে সেই পইণ্টটো সেই পেনতে ঢাকি ৰাখিছে একেটা পজিশনতে ৰাখি তুমি সেই চকুটো খুলি প্লানি এটা ইটো চকু বন্ধ কৰা তেতিয়া দেখিবা যে তুমি পইণ্টটো আগত ঢাকি ৰাখিছিলা কিন্তু একেটা পজিশনতে ৰখাৰ পিছত এতিয়া কিন্তু তুমি পইণ্টটো দেখি আছা তাৰ মানে এই পইণ্টটোৰ ৰেসপেক্টত এই পেনটোৰ পজিশনটো চেঞ্জ হৈছে কেতিয়া চেঞ্জ হৈছে যেতিয়া আমি দুটা পজিশনৰ পৰা চাইছো কোন দুটা পজিশন এটা বাও চকুটোৰ পজিশন এটা হু চকুটোৰ পজিশন হয়নে সো দুটা পজিশনৰ পৰা আমি যেতিয়া অবজাৰ্ভ কৰো তেতিয়া আমি এই প্যাৰালেক্স মেথডটো ইউজ কৰিব পাৰো কেনেকৈ চাবা সাপোজ এইটো হৈছে আমাৰ আৰ্ট আৰু এইটো হৈছে স্যাটেলাইট এইটো আৰ্ট আৰু এইটো স্যাটেলাইট এই স্যাটেলাইটটোলে ইয়াৰ পৰা কিমান দূৰ ডিসটেন্সটো মই মেজাৰ কৰিব লাগে মই কি কৰিম মই ডাইৰেক্টলি এই পইণ্টটোৰ পৰা ইয়ালে ডিসটেন্সটো মেজাৰ নকৰো সাপোজ মই ধৰিলো ডিসটেন্সটো d বাট এই পইণ্টৰ পৰা ডিসটেন্সটো জুখিব বিচাৰিছো আৰু এটা পইণ্টৰ পৰা মই ডিসটেন্সটো জুখিব বিচাৰিছো হেতু হৈছে b সাপোজ এটো তোমাৰ বাওফালৰ আই আৰু এটো তোমাৰ সোফালৰ আই হল এহেঁতৰ মাজৰ যেটো ডিসটেন্স সেই ডিসটেন্সক বেসিস বুলি কোৱা হয় স্মল b ইয়াত মই লিখি ৰাখিছো থাৰ্ড পইণ্টটো the distance between 2 point of observation is called basis তাৰ মানে এই চকুকিটাৰ মাজৰ ডিসটেন্সটো কি হ'ব বেসিস যেতিয়া তুমি পইণ্টটো ৰাখিবলেনি চাইছিলা এই পেনটো এই চকুকিটাৰ মাজৰ ডিসটেন্স এটো এটা পইণ্ট অফ অবজাৰভেশন এটো এটা পইণ্ট অফ অবজাৰভেশন সো এই আই গিটাৰ মাজৰ যেটো ডিসটেন্স হেতু হৈছে বেসিস তেনেকে এই আৰ্টটোৰ সাৰফেসটোত মই দুটা পইণ্ট কনসিডাৰ কৰিছো a আৰু b সো a আৰু b পইণ্ট গিটাৰ মাজৰ ডিসটেন্সটো হেতু হৈছে বেসিস
এই পইণ্টৰ পৰা মই কি চাইছো এটা স্যাটেলাইট চাইছো সেই একেটা স্যাটেলাইটকে মই এই বি পইণ্টৰ পৰা চাইছো সো ডিসটেন্সটো অবভিয়াসলি সেম হ'ব বাট এই ডিসটেন্সটো মই ডি বুলি ধৰি লৈছো কিন্তু মই ডিসটেন্সটো মেজাৰ কৰিব লাগিব মই নাজানো এটো এটা আননোন ডিসটেন্স বাট ইয়াত নোন কি আছে এই ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো নোন বিকজ আৰ্থৰ সাৰফেসত মই নিজে এ আৰু বি পইণ্টটো কনসিডাৰ কৰিছো সো এ বিৰ মাজৰ ডিসটেন্সটো মই জানো ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো নাজানো বাট এই লাইন গিটাৰ যেটো এংগুলিয়াত ফৰ্ম কৰিছে সেই এংগুলটো মই জানো এটা তুমি মোক খুদিব পাৰা যে এংগুলটো মই কেনেকৈ জানো এই স্যাটেলাইটটো মই আৰ্থৰ পৰা কেনেকৈ অবজাৰ্ভ কৰিম টেলিস্কোপ ইউজ কৰি টেলিস্কোপটো কি হয় এটা ইনস্ট্ৰুমেন্ট হয় সেই ইনস্ট্ৰুমেন্টত কিছুমান মেজারমেন্ট লব পাৰি তাৰে এটা মেজারমেন্ট হৈছে এংগলটো এই এংগলটো সেই ইনস্ট্ৰুমেন্টৰ হেল্পটোত আমি লম সো এই বস্তুটো ইয়াৰ নিচিনা একে হৈ থকা নাই নে যেটো মই প্লেন এংগুলত ডিসকাস কৰিছিলো প্লেন এংগুলত এটো ডি থিটা লৈছিলো ইয়াৰ পৰা এটা আৰ্ক লৈছিলো এ বি এতিয়া আৰ্কটো মই এনেকৈ লোৱা নাই আৰ্কটো মই এটা স্ট্ৰেট লাইনৰ নিচিনা দেখাইছো বিকজ আৰ্থৰ সাৰফেসত ডিসটেন্স বিলাক প্ৰায় স্ট্ৰেট লাইনৰ নিচিনাই হয় কিয়নো আৰ্থৰ সাৰফেসটো বহুত ডাঙৰ সো এ বিটো মই এটা স্ট্ৰেট লাইনৰ নিচিনা দেখাইছো এটো ও সো ইয়াত মই ডিবি টো কেনেকৈ মেজাৰ কৰিছিলো ডি থিটা ইজ ইকুৱেলছ টু এ বিৰ যেটো লেংথ এ বি ডিভাইডেড বাই এ লেংথটো ইয়াৰ পৰা ইয়াৰ ডিসটেন্সটো আৰ এ বিৰ লেংথটো হৈছে বেসিস বিকজ দুটা পইণ্টৰ মাজৰ ডিসটেন্স স্মল বি বুলিও আমি ক'ব পাৰো সো এ বি টোক মই বি বুলিও ক'ব পাৰো স্মল বি সো এই গুটে বস্তুটো তুমি ইয়াৰ লগত ৰিলেট কৰা এতিয়া যে আৰ্থৰ পৰা মই স্যাটেলাইটৰ ডিসটেন্সটো কেনেকৈ জুকিম মই এই এংগুলটো জানো যেটো হৈছে থিটা মই এ বিৰ মাজৰ ডিসটেন্স জানো যেটো হৈছে বি যেটো নোন হয় যিকোনো এটা নোন ভ্যালু হ'ব আৰু মই ইয়াৰ পৰা ইয়ালে ডিসটেন্সটো ইয়াত মই কি বুলি ধৰি লৈছো এটো যেনিবা সেন্টাৰটো ও এই সেন্টাৰটো ও এই ও পইণ্টতে মই স্যাটেলাইটটো ৰাখিছো ওৰ পৰা ইয়ালে ডিসটেন্সটো ডি যেটো মই নাজানো মেজাৰ কৰিব লাগে সো ডি টো তুমি লেফট সাইডে আনা ডি ইজ ইকুৱেলছ টু কিমান হ'ব বি ডিভাইডেড বাই থিটা বেসিসটো তুমি জানা ইয়াৰ মাজৰ ডিসটেন্স থিটাটো তুমি জানা এংগলটো পুট কৰি দিয়া তেতিয়া এই ডিসটেন্সটো পাবানে সো আমি ফাইনালি কি মেজাৰ কৰিলো স্যাটেলাইটটোৰ ডিসটেন্সটো কোৰ পৰা আৰ্থৰ পৰা সো এটো হৈছে ওয়ে যেটো প্যাৰালাক্স মেথড বুলি কোৱা হয় এটা মেথড যেটো মেথড ইউজ কৰি আমি লাৰ্জ ডিসটেন্স মেজাৰ কৰিব পাৰো আইছো নেক্সট টপিকটোত ইয়াত আমি ডিসকাস কৰিম যে প্যাৰালাক্স মেথডটো ইউজ কৰি পেলানি এই স্যাটেলাইটটোৰ সাইজটো কেনেকৈ মেজাৰ কৰিব পাৰিম আমি এতিয়ালৈকে স্যাটেলাইটটোৰ কি মেজাৰ কৰিছিলো তাৰ ডিসটেন্স কোৰ পৰা আৰ্থৰ পৰা আৰ্থ সাৰফেসৰ পৰা বাট এই আৰ্থ সাৰফেসৰ পৰা ডিসটেন্সটো মেজাৰ কৰিলা সেই একেটা স্যাটেলাইটৰে সাইজটো কিমান হ'ব এতিয়া মই ডিসটেন্সটো জানো সাপোজ কেনেকৈ মেজাৰ কৰিম এটা ডায়ামিটাৰ সাইজটো মই মেজাৰ কৰিব মই ডাইৰেক্টলি নোৱাৰো ফাৰ্স্টলি মই কি মেজাৰ কৰিব লাগিব এটো যদি স্যাটেলাইটটো হয় স্যাটেলাইটৰ ডায়ামিটাৰটো মেজাৰ কৰিব লাগিব মিন্স এই ডায়ামিটাৰটো সেই ডায়ামিটাৰটো যদি মই মেজাৰ কৰিব পাৰো আলটিমেটলি মই কি মেজাৰ কৰিব পাৰিম স্যাটেলাইটৰ সাইজটো প্যাৰালাক্স মেথডটো ইউজ কৰি পেলানি মই কেনেকৈ ডিটাৰমাইন কৰিব পাৰো এতিয়া চোৱা আমি যে সানটোৰ ডিসটেন্সটো জানো আৰ্থৰ পৰা সেই সানটোৰ ডিসটেন্সটো যে মেজাৰ কৰিছো সেইটো প্যাৰালাক্স মেথড দি ইউজ কৰিছো এটো বস্তুটো ইন্টাৰেস্টিং হয় নে নহয় প্যাৰালাক্স মেথডটো ইন্টাৰেস্টিং হয় নে নহয় বিকজ সানটোটো গৈ প্লানি আমি সানটোলে যাওঁতে বলে কিমান টাইম লাগিল সানটোৰ ডিসটেন্সটো কিমান হয় আমি সানটোত গৈ প্লানি মেজাৰ কৰিছো নেকি নাই কৰা আৰ্থত থাকিয়ে কৰিছো এগেইন সানটোৰ সাইজটো কিমান ডাঙৰ সেই সাইজটো আমি কেনেকৈ মেজাৰ কৰিছো আৰ্থত থাকিয়ে কৰিছো সো আৰ্থত থাকি আমি সানটোৰ ডিসটেন্স মেজাৰ কৰিছো সানটোৰ সাইজ মেজাৰ কৰিছো সো এটো অবভিয়াসলি ইন্টাৰেস্টিং নহয় নে সো প্যাৰালাক্স মেথডটো একেনে ইন্টাৰেস্টিং হয় জাস্ট বস্তুবিলাক ইমাজিন কৰি প্লানি পঢ়া তুমি ইমাজিন কৰা হসাকে এটো আৰ্ট হয় ইমাজিন কৰা এটো এটা স্যাটেলাইট হয় ইমাজিন কৰা তালে ডিসটেন্সটো ডি হয় যিমানে ইমাজিন কৰি বহিবা ফিজিক্সটো হিমানে ইন্টাৰেস্টিং হ'ব তোমাৰ কাৰণে বুজিলা মুখস্থ নহব ইয়াত একো মুখস্থ নহব সো মই এবাৰ ডায়ামিটাৰটো মেজাৰ কৰিম ইয়াৰ কেনেকৈ মেজাৰ কৰিম এটো আৰ্ট এটো হৈছে স্যাটেলাইট আগত মই কি কৰিছিলো আৰ্থটোৰ পৰা দুটা পইণ্ট কনসিডাৰ কৰি তাৰ পৰা স্যাটেলাইটটো দুটা পইণ্ট আৰ্থটোৰ দুটা পইণ্ট লৈ দুটা পইণ্টৰ পৰা স্যাটেলাইটটো চাইছিলো এইবাৰ আৰু উল্টাটো কৰিম আৰ্থটোৰ এটাই পইণ্ট লম সাপোজ ও পইণ্ট সেই ও পইণ্টত এটা টেলিস্কোপ ৰাখিছো ৰাখি পেলানি মই কি কৰিছো এই স্যাটেলাইটৰ এই পইণ্টটো চাইছো এই পইণ্টটো অবজাৰ্ভ কৰিছো পইণ্টটো সাপোজ এ তালে সাপোজ ডিসটেন্সটো ডি আৰু ডি ডিসটেন্সটো আমি জানো আমি কিয়নো মেজাৰ কৰি লৈছো যে ডিসটেন্সটো কিমান হয় স্যাটেলাইটটোলে এতিয়া আমি মেজাৰ কৰিব গৈছো যে স্যাটেলাইটৰ সাইজটো কিমান হয় সো ইয়াৰ পৰা ইয়ালৈকে ডিসটেন্সটো মই সাপোজ জাম এতিয়া মই কি কৰিম সেই একেটা পইণ্টৰ পৰা ইয়াৰ ডায়ামেট্ৰিক্যালি অপোজিট মিন্স ইয়াৰ পৰা যদি তুমি এটা ডায়ামিটাৰ ড্ৰ কৰা ইমাজিনাৰী ডায়ামিটাৰ সেই ডায়ামিটাৰটোৰ এটো এটা পইণ্ট আৰু তাৰ অপোজিট পইণ্টটো কোনটো এটো সো সেই বি পইণ্টটো মই ইয়াৰ পৰা অবজাৰ্ভ কৰিম
হল এই একেটা পয়েন্টতে এটা টেলিস্কোপ ৰাখিছো আৰ্থৰ সাৰফেসত তাৰ পৰা এই পয়েন্ট কিটা মই অবজাৰ্ভ কৰিছো চাইছো এতিয়া এই বস্তুটো এগেইন ইয়াৰ লগত নিমিলিল নাই যত আমি প্লেন এংগলটা লৈছিলো সাপোজ এটো d থিটা আছিল এংগলটো ইয়াৰ পৰা ইয়াৰ ডিসটেন্সটো r আছিল ইয়াত a আৰু ইয়াত b আছিল ab পয়েন্ট গিটাৰ মাজৰ ডিসটেন্সটো আছিল suppose b because eto basis বুলি কয় যি দুটা পয়েন্ট আমি অবজার্ভ কৰো এই পয়েন্ট গিটা অবজার্ভ কৰিছো সো এই পয়েন্ট গিটাৰ মাজৰ ডিসটেন্স টু b হ'ব আগত এই পয়েন্ট দুটাৰ পৰা অবজার্ভ কৰিছিলো সো এই পয়েন্ট দুটাৰ মাজৰ ডিসটেন্স আছিল b সো এই টু ডিসটেন্স b হৈ গল তেতিয়াহলে ইয়াত আমি d থিটা টু কেনেকৈ মেজাৰ কৰিছিলো ab ৰ ডিসটেন্স কিমান b ডিভাইডেড বাই a ডিসটেন্স টু r যেটো মই অলৰেডি কৈছোৱে parallel method plane angle to keneke measure kore moi ei parallax method discuss korar agote bujai loisu jodi etao clear hone video to akoi bar repeat kori hekon sai loa tetia etu bujibole khubida hobo নহলে etu bujar khubida hobo etu aru etu duita hol plane angle to keneke measure kore bar sai loba so ei bostu to plane angle lor logot eta mili ase keneke soa origin etu origin asile o point to এই o পয়েন্টতে আমি এবাৰ কি ৰাখিছো r2 ৰাখিছো আগত জেনেকে o পয়েন্টত স্যাটেলাইটটো ৰাখিছিলো এবাৰ o পয়েন্টত r ৰাখিছো ab ডিসটেন্সটো কোনটো এটো এই ab ডিসটেন্সটো ইয়াত এটো ডায়ামিটাৰটো লেংথটো সো সেই লেংথটো আমি ডিটাৰমাইন কৰিব লাগে তাৰ মানে b টু বেসিসটো আৰু ইয়াৰ পৰা ইয়ালে যেটো ডিসটেন্স হেতু d মই অলৰেডি জানো d টু কাৰণ মই মেজাৰ কৰি ৰাখিছো স্যাটেলাইটটোলে ডিসটেন্সটো কিমান সো ইয়াত মই কোনটো এপ্লাই কৰিম এই এংগলটো মই জানিম কেনেকৈ জানিম because মই ইয়াত টেলিস্কোপ এটা ইউজ কৰিছো তো টেলিস্কোপটো আমাক অটোমেটিক তাত কিছুমান কি দিব পাৰে ৰিডিংস দিব পাৰে এই থিটাটো আমাক টেলিস্কোপতে দিব সো আলটিমেটলি মই থিটা ইজ ইকুৱেলস টু ফৰ্মুলাটো লিখি লওঁচোন b বাই r এটো b ab ডিসটেন্সটো আৰু r মানে ইয়াত d হল থিটাটো মই জানো মই কি মেজাৰ কৰিব লাগে d টো জানো b টো মেজাৰ কৰিব লাগে মিন্স এই ডায়ামিটাৰটো সো b ইজ ইকুৱেলস টু কিমান হ'ব থিটা ইনটু d or থিটা d angle to jana yapra distance to jana ultimately b measure koribo pariba b measure korila means diameter measure korila jodi diameter measure korila tetia hole ei jitu satellite ase satellite tur size to measure koribo pariba keneke by using the formula of volume of sphere eto eta spherical shape nai jano satellite to so satellite tur spherical shape ase aru tar tumi diameter to measure korisa ultimately tar volume to measure koribo pariba na nora jodi volume to measure kora tar mane tar size to measure korila so etoi hoise parallax method তো আজি কাৰণে আসল ভিডিওটোৰ ইমানখিনি আজি আমি ডিসকাস কৰিলো ক্লাস 2 parallax method এটাও যদি কিবা ডাউট আছে তোমালোকে কমেন্ট সেকশনত জনাবা তেতিয়া মই নেক্সট ক্লাসটো স্টার্ট কৰাৰ আগতে তোমালোকৰ ডাউটখিনি ক্লিয়াৰ কৰিবৰ কাৰণে ট্ৰাই কৰিম parallax methodৰ লগত ৰিলেটেড কিছুমান এক্সাৰসাইজ তোমালোকৰ বুকটোত কৰি থোৱা আছে টেক্সট বুকটোত যে তোমালোকে সেই এক্সাৰসাইজখিনি নিজে এবাৰ কৰি চাবা আৰু বুজিবৰ কাৰণে ট্ৰাই কৰিবা তেতিয়া তোমালোকৰ এই যেটো টপিক আছে টপিকটোৰ ওপৰত কনসেপ্টখিনি আৰু বেছি ভালদৰে ক্লিয়াৰ হ'ব সো যদি ভিডিও চাই ভাল লাগিল এটা লাইক কৰিবা আৰু তোমালোকৰ লগৰ বন্ধু বান্ধৱীক শেয়াৰ কৰিবা যদি আমি এই চেনেলটোৰ যোগেদি তোমালোকক ভিডিও বিলাক বা ক্লাস বিলাক আপলোড দি প্লানি তোমালোকক অলপমান সহায় কৰিব ট্ৰাই কৰিছো যদি তোমালোকে আৰু দুজন বন্ধুক শেয়াৰ কৰা তেতিয়াহলে তোমালোকৰ জৰিয়তে হয়তো আমি আৰু বেছিকৈ 10 জনক সহায় কৰিবলৈ সুবিধা পাম আৰু লগতে আমি উৎসাহিত হ'ম ক্লাস বিলাক কৰি যাবৰ কাৰণে সো আকৌ এটা নতুন ভিডিওত লগ পাম তোমালোকক ইয়াৰ পিছৰখিনি টপিকৰ হৈতে সো আজিৰ কাৰণে ইমানেই আছে ক্লাসৰ থ্যাংক ইউ সো মাচ